ৰাজ্যত নতুনকৈ স্থাপন হ'ব 1500খন উচ্চতৰ মাধ্যমিক বিদ্যালয়, 6000লৈ বৃদ্ধি হ'ব মাধ্যমিক বিদ্যালয়। বিদ্যালয়সমূহত ফিচাৰী নিৰ্মাণৰ পৰিকল্পনা শিক্ষা বিভাগৰ। নতুন শিক্ষানীতিৰ আধাৰত ৰাজ্যৰ মহাবিদ্যালয়সমূহৰ পৰা বিলুপ্ত হ'ব উচ্চতৰ মাধ্যমিক শাখা। তাৰ সলনি মাধ্যমিক বিদ্যালয়সমূহতহে থাকিব উচ্চতৰ মাধ্যমিকৰ শিক্ষা। কিন্তু ৰাজ্যত এই নীতি প্ৰযোজ্য কৰাৰ বাবে নাই পৰ্যাপ্ত মাধ্যমিক বিদ্যালয়। সেয়েহে নতুনকৈ মাধ্যমিক বিদ্যালয় স্থাপন কৰাৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে। 2025 বৰ্ষৰ ভিতৰত ৰাজ্যত শিক্ষা বিভাগে নতুনকৈ স্থাপন কৰিব 1500খন মাধ্যমিক বিদ্যালয়। বৰ্তমান ৰাজ্যত আছে 4500খন বিদ্যালয়। 4300 বা 4500 বিদ্যালয় আছে, আমাক আৰু 1500 মাধ্যমিক বিদ্যালয়ৰ প্ৰয়োজন। নতুন শিক্ষানীতিত ব্যৱহাৰিক আৰু বৃত্তিমুখী শিক্ষাৰ ওপৰত গুৰুত্ব দিয়াৰ উদ্দেশ্যেৰে বিদ্যালয়ৰ খালী মাটিত ৰাজ্য চৰকাৰে নিৰ্মাণ কৰিব ফিচাৰী। লগতে বৃত্তিমুখী শিক্ষাৰ বাবে প্ৰতিটো ব্লকত স্থাপন কৰিব 1খনকৈ ITI। এটা কোলাবৰেটিভ ইফৰ্টৰ জৰিয়তে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক, ইউথসকলক, তেওঁলোকক এণ্টাৰপ্ৰিনিয়াৰশ্বিপলৈ ধাবিত কৰিব লাগে, এমপ্লয়েবল কৰি গঢ়ি তুলিব লাগে, সেইটোৱে আমাৰ মূল লক্ষ্য। এইসমূহ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি শুকুৰবাৰে নতুনকৈ গঠন হোৱা অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ চমুকৈ ASSEB-ৰ দায়িত্ব ললে অধ্যক্ষ ৰমেশ চান্দ জৈন আৰু উপাধ্যক্ষ ৰুগ্ন গোহাঁই বৰুৱাই। এই বোৰ্ড গঠনৰ লগে লগে 60 বছৰৰ পিছত বিলুপ্ত হ'ল সেৱা, 40 বছৰৰ পিছত ভংগ হ'ল শিক্ষা সংসদ। 60 বছৰ ধৰি সেৱা আগবঢ়োৱা সেৱা আৰু 40 বছৰ ধৰি সেৱা আগবঢ়োৱা আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, এই দুইখন বোৰ্ডক একত্ৰিত কৰি আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড গঠন কৰা হ'ল আৰু নৱগঠিত বোৰ্ডখনৰ অধ্যক্ষ আৰু উপাধ্যক্ষৰূপে আজি নতুনকৈ শ্ৰী ৰমেশ চান্দ জৈন ডাঙৰীয়া আৰু শ্ৰীযুত গোহাঁই বৰুৱাৰ ডাঙৰীয়াৰ লগতে বোৰ্ডৰ বাকী সদস্য সদস্যাসকলে আজি শপত গ্ৰহণ কৰে। উল্লেখযোগ্য যে নতুন বোৰ্ডখনত থাকিব 2টা ডিভিজন। ডিভিজন 1 পৰিচালনা কৰিব 6ৰ পৰা 10 শ্ৰেণীলৈ আৰু ডিভিজন 2 পৰিচালনা কৰিব 11 আৰু 12 শ্ৰেণী। হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত নতুনকৈ স্থাপন হ'ব 1500খন উচ্চতৰ মাধ্যমিক বিদ্যালয়, 6000লৈ বৃদ্ধি হ'ব মাধ্যমিক বিদ্যালয়। বিদ্যালয়সমূহত ফিচাৰী নিৰ্মাণৰ পৰিকল্পনা শিক্ষা বিভাগৰ। নতুন শিক্ষানীতিৰ আধাৰত ৰাজ্যৰ মহাবিদ্যালয়সমূহৰ পৰা বিলুপ্ত হ'ব উচ্চতৰ মাধ্যমিক শাখা। তাৰ সলনি মাধ্যমিক বিদ্যালয়সমূহতহে থাকিব উচ্চতৰ মাধ্যমিকৰ শিক্ষা। কিন্তু ৰাজ্যত এই নীতি প্ৰযোজ্য কৰাৰ বাবে নাই পৰ্যাপ্ত মাধ্যমিক বিদ্যালয়। সেয়েহে নতুনকৈ মাধ্যমিক বিদ্যালয় স্থাপন কৰাৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে। 2025 বৰ্ষৰ ভিতৰত ৰাজ্যত শিক্ষা বিভাগে নতুনকৈ স্থাপন কৰিব 1500খন মাধ্যমিক বিদ্যালয়। বৰ্তমান ৰাজ্যত আছে 4500খন বিদ্যালয়। 4300 বা 4500 বিদ্যালয় আছে, আমাক আৰু 1500 মাধ্যমিক বিদ্যালয়ৰ প্ৰয়োজন। নতুন শিক্ষানীতিত ব্যৱহাৰিক আৰু বৃত্তিমুখী শিক্ষাৰ ওপৰত গুৰুত্ব দিয়াৰ উদ্দেশ্যেৰে বিদ্যালয়ৰ খালী মাটিত ৰাজ্য চৰকাৰে নিৰ্মাণ কৰিব ফিচাৰী। লগতে বৃত্তিমুখী শিক্ষাৰ বাবে প্ৰতিটো ব্লকত স্থাপন কৰিব 1খনকৈ ITI। এটা কোলাবৰেটিভ ইফৰ্টৰ জৰিয়তে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলক, ইউথসকলক, তেওঁলোকক এণ্টাৰপ্ৰিনিয়াৰশ্বিপলৈ ধাবিত কৰিব লাগে, এমপ্লয়েবল কৰি গঢ়ি তুলিব লাগে, সেইটোৱে আমাৰ মূল লক্ষ্য। এইসমূহ লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি শুকুৰবাৰে নতুনকৈ গঠন হোৱা অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ চমুকৈ ASSEB-ৰ দায়িত্ব ললে অধ্যক্ষ ৰমেশ চান্দ জৈন আৰু উপাধ্যক্ষ ৰুগ্ন গোহাঁই বৰুৱাই। এই বোৰ্ড গঠনৰ লগে লগে 60 বছৰৰ পিছত বিলুপ্ত হ'ল সেৱা, 40 বছৰৰ পিছত ভংগ হ'ল শিক্ষা সংসদ। 60 বছৰ ধৰি সেৱা আগবঢ়োৱা সেৱা আৰু 40 বছৰ ধৰি সেৱা আগবঢ়োৱা আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল, এই দুইখন বোৰ্ডক একত্ৰিত কৰি আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড গঠন কৰা হ'ল আৰু নৱগঠিত বোৰ্ডখনৰ
অধ্যক্ষ আৰু উপাধ্যক্ষ ৰূপে আজি নতুনকৈ শ্ৰী ৰমেশ চান জৈন ডাঙৰীয়া আৰু শ্ৰীযুত ৰুক্মাই বৰুৱা ডাঙৰীয়াৰ লগতে বোৰ্ডৰ বাকী সদস্য সদস্যাসকলে আজি শপত গ্ৰহণ কৰে। উল্লেখযোগ্য যে নতুন বোৰ্ডখনত থাকিব দুটা ডিভিজন। ডিভিজন একে পৰিচালনা কৰিব ষষ্ঠৰ পৰা দশম শ্ৰেণীলৈ আৰু ডিভিজন দুয়ে পৰিচালনা কৰিব একাদশ আৰু দ্বাদশ শ্ৰেণী। হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।